এতিয়া বাজিল 1:34 আৰু যদি আমি লাইন ধৰি ভাত খাও ন ইয়াত কালি খাব পাম নাকি ৰ কালি হেলো ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল হিমাংশু ব্লগ প্ৰথমতে আপোনালোক সকলোকে মোৰ ভিডিঅ' মোৰ চাইৰ বাবে বহুত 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 ধন্যবাদ আমি আছো বৰ্তমান 93 সংখ্যক শংকৰদেৱ অধিৱেশনত আৰু এনেকৈ গৈছো কি ধুনীয়াকৈ আমাক আদৰণি জনাইছে চাই লওক ইয়াত লাখ লাখ মানুহৰ সমাগম হৈছে আৰু সদায় বেলেগ বেলেগ ধৰণৰ অনুষ্ঠান হৈ থাকে তো গতিকে আজিনো কি চলি আছে চাব লওক ভিতৰলৈ আৰু বহুত খোজকাঢ়িব লাগে এই হাইৱেৰ পৰা সূৰ্য মামা বাপৰে প্ৰচণ্ড ৰ'দ একেবাৰে ঐ ৰ কেনে গৰম মজা গৰম বাপৰে একদম এইটো বছৰৰ আজি প্ৰথম ইমান গৰম পালোঁ হয়নে এইফালে কাষে কাষে আপোনালোকে দেখাব দোকানে দোকান চাৰিওফালে এইফালে দোকান আমি মেইন য'ত মণ্ডপ আছে মানে নামঘৰটো আছে তাকে লৈকে যাই আছোঁ চাওক কি ধুনীয়া ধুনীয়া গেট বনাইছে কিন্তু ভিডিঅ' বনোৱা একদম টান হৈছে যি প্ৰখৰ ৰ'দ বাপৰে কি ক'ম তথাপিও এটা হাতে আহিছে চাওক কেনেকৈ এটা হাতে আহিছে সৰু সৰু বাবু মইনা হাত আহিছে এইফালে চাওক এইফালে সভা চভা এনেকৈ হৈছে চাৰিওফালে মানুহ এইফালে নামঘৰে সোমাম বুলি ভাবিছিলোঁ মানুহে মানুহ বাপৰে মন্দিৰটো এইবিলাক কলা চলা এনেকে থৈ দিছে কাৰণ তাত যাব পৰা অৱস্থা নাই এই তাতে বহুত আমি ভিতৰত গেলো হয় কিন্তু ৰ'দটো যি উত্তাপ দিছে লাইন ধৰাৰ অৱস্থা নাই এইফালে আছে ভজনালয়টো আৰু ইয়াৰ চব মানুহ লাইন বাপৰে ক'ৰ পৰা লাইন এতিয়া বাজিল 1:34 আৰু যদি আমি লাইন ধৰি ভাত খাওঁ ন ইয়াত কালি খাব পাম নাকি ৰ কালি খাব পাম যি লাইন বাপৰে বাপৰে মানুহ ভাত খাই আছে তো এতিয়া আমি গ্ৰন্থমেলাৰ ভিতৰত সোমাম এইফালে এইচব হাতীমলা প্ৰধান দোকান আছে আৰু চাৰিওফালে দোকানে দোকান